Hi everyone, Alpona's Kitchenলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো। আজি মই এটা আমলখিৰ আচাৰৰ ৰেচিপি লৈ আহিছো আপোনালোকৰ মাজলৈ। ৰেচিপিটো বনাবলৈ সহজ আৰু এই পদ্ধতিৰে আমলখিৰ আচাৰ বনালে আপোনালোকে প্ৰায় 2 বছৰমান ধৰি সংৰক্ষণ কৰি খাব পাৰিব। গতিকে পলম নকৰি বলক ৰেচিপিটোৰ মাজলৈ যাওঁ। আচাৰ বনাবলৈ লোৱা আমলখিখিনি প্ৰথমে ভালকৈ ধুই লৈছো কাৰণ ধুলি বালি আদি লাগি থাকে। ভালকৈ ধুই লৈ এতিয়া কেৰাহী এখনত আমলখিখিনি ডুব যোৱাকৈ অলপ পানী দি উতলিবলৈ দিছো। এয়া দেখিছে আমলখিখিনিৰ ৰংটো সেউজীয়াৰ পৰা লাহে লাহে বগা হৈ আহিছে আৰু অলপ উতলিবলৈ লৈছে। পানীখিনি উতলি আহোঁতে এবাৰ ভালকৈ লৰাই দিব যাতে ওপৰৰ আমলখিখিনিও ভালকৈ সিদ্ধ হৈ যায়। আমলখিখিনি আমি অলপমান আধা সিজা কৰি ল'ব লাগিব, পুৰাকৈ সিজাই নেপেলাওঁ কাৰণ পিছত আকৌ আমি কেৰাহীত অকণমান দেৰি আচাৰ বনাওঁতে ভাজিব লাগিব যিহেতু। এতিয়া অলপমান আধা সিজা কৰি ল'ম। এয়া দেখিছে আমলখিখিনি প্ৰায় সিজি উঠিছে। এয়া মই অকণমান চামুচেৰে দাঙি দেখুৱাইছোঁ আপোনালোকক, মাজতে ফাট মেলিছে অৰ্থাৎ এইখিনি সিজিছে। আৰু এতিয়া মই পানীখিনি নিগৰাই ল'ম। আমলখিখিনি ৰ'দত দিবলৈ মই ডলা এখন লৈছোঁ আৰু তাতে পাৰ্চমেণ্ট পেপাৰ এখন পাৰি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে কলপাতো দিব পাৰে। মই পাৰ্চমেণ্ট পেপাৰেই পাৰি ল'লোঁ, কিন্তু পৰাপক্ষত খবৰ কাগজ ব্যৱহাৰ নকৰিব। সাধাৰণতে আমি খবৰ কাগজতে এনেকৈ ৰ'দত দিওঁ। যিকোনো বস্তু ৰ'দত দিবলৈ হ'লে খবৰ কাগজ ব্যৱহাৰ কৰা যায়, কিন্তু খবৰ কাগজত যিহেতু কাৰ্বন থাকে, আপোনালোকে যিটো বস্তু ৰ'দত দিছে তাতে কাৰ্বন লাগি যাব আৰু সেইটো আমাৰ স্বাস্থ্যৰ পক্ষে একেবাৰে ভাল নহয়। সেইকাৰণে পৰাপক্ষত খবৰ কাগজত নিদিয়াকৈ থাকিব। আৰু এতিয়া মই আমলখিখিনি পানী নিগৰাই লৈ কাগজখনত মেলি দিছোঁ আৰু ওপৰত প্ৰয়োজন মতে অকণমান হালধি ছটিয়াই লৈছোঁ। এতিয়া ইয়াতে মই অকণমান নিমখো ছটিয়াই ল'ম। হালধি আৰু নিমখ এই দুইটা দি ভালদৰে আমলখিখিনি সানি লৈ ওপৰৰ ৰ'দত দিম। অকণমান নিমখটো কম যেন দেখিলোঁ, সেইকাৰণে আৰু অকণমান দি লৈছোঁ। এনেকৈ আন্দাজমতে নিমখটো দি ভালকৈ মিলাই ল'ব। এতিয়া মই হেতা এখনেৰে ভালকৈ মিলাই লৈছোঁ। আপোনালোকে হাতেদিও মিলাব পাৰে, মই হাত ব্যৱহাৰ কৰা নাই। আৰু যিমান পাৰোঁ হাতেৰে নোচোৱাকৈ ৰাখিব পাৰিলে ভাল আচাৰবোৰ, তেতিয়া বহুত দিনলৈকে ভাল হৈ থাকে। এয়া মোৰ গোটেইখিনি ভালদৰে মিলাই হৈ গ'ল। এতিয়া মই এইখিনি ওপৰত ৰ'দত দিবলৈ যাম। এয়া মই ওপৰত ৰ'দত দিছোঁ। ছাদত আমাৰ ৰ'দ পৰি আছে আৰু সুন্দৰকৈ ৰ'দত মই এনেকৈ আমলখিখিনি দি থৈছোঁ। মাজতে এবাৰ আহি লৰাই দিছিলোঁ আৰু এয়া লৰাই দি উঠি আকৌ এবাৰ অলপ দেৰি কাৰণে মই ৰ'দত দি থৈ গৈছোঁ। এবেলা ভালকৈ ৰ'দত শুকুৱাই ল'ব। আৰু এয়া ৰ'দ লগাৰ পিছত এয়া দেখিছে আমলখিবোৰ শুকাই গৈছে। নিমখ হালধিখিনি ভালদৰে সোমাই গৈছে আৰু পানীখিনি শুহি গৈছে। যিহেতু নিমখ দিলে পানী ওলায়, গতিকে পানীখিনি শুহাটো জৰুৰী। এতিয়া মই টাৱা এখন পাতি লৈছোঁ আৰু তাতে 1 টেবুল চামুচ পাঁচফোৰণ, 1 চামুচ জালুক দিছোঁ আৰু এইখিনি ভালকৈ এতিয়া মই কম জুইত অলপ লৰাই লৰাই ভাজি ল'ম যাতে মছলাখিনিৰ গোন্ধটো ওলাই আহে। ষ্টিমটো বহুত বেছিকৈ নিদিব, কমটি ষ্টিমতে আমি মছলাখিনি ভাজিব লাগিব। প্ৰায় 5 মিনিটমান ভজাৰ পিছত এয়া দেখিছে মছলাখিনিৰ ৰংটো সলনি হৈ গৈছে, অলপমান মুগা বৰণীয়া হৈ গৈছে। ইমানখিনিতে আমি গেছটো অফ কৰি দিব লাগিব আৰু সেইখিনি মই অলপ ঠাণ্ডা হ'বলৈ দিলোঁ। ঠাণ্ডা হোৱাৰ পিছত এতিয়া মই খুন্দনা এটাত লৈছোঁ আৰু এনেকৈ খুন্দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে মিক্সিটো মাৰি ল'ব পাৰে, কিন্তু মিক্সিত মাৰিলে বেছি মিহি হৈ যায়, সেইকাৰণে মই খুন্দনাত খুন্দি লওঁ। অকণমান গোটা গোটা হৈ থাকিলে ভাল লাগে। আৰু এতিয়া মই এখন কেৰাহী পাতি লৈছোঁ আৰু কেৰাহীত অলপমান মিঠাতেল গৰম হ'বলৈ দিছোঁ। আচাৰ বনাইছোঁ যিহেতু মিঠাতেলটো অকণমান বেছিকৈ লাগিব, আপোনালোকে নিজৰ আন্দাজমতে মিঠাতেলটো দি ল'ব। এতিয়া মই অলপমান দিছোঁ, পিছত আচাৰ বনাওঁতে কম যেন দেখিলে আৰু অলপমান দি ল'ম। এতিয়া তেলখিনি মই কম জুইত অকণমান গৰম হ'বলৈ দিছোঁ আৰু তাতে 1 টেবুল চামুচ জিৰা দিছোঁ। ষ্টিমটো কিন্তু বহুত বেছিকৈ বঢ়াই নাৰাখিব, নহ'লে জিৰাখিনি জ্বলি যাবও পাৰে। আৰু এতিয়া মই ইয়াতে 2টা তেজপাত দিছোঁ। অকণমান তেজপাতৰ গোন্ধটো আচাৰত পালে ভাল লাগে। আৰু এতিয়া মই তেজপাতকেইটাও অকণমান ভাজ খাবলৈ দিছোঁ তেলতে। অকণমান লৰাই দিব আৰু এইখিনি অকণমান ভাজ খোৱাৰ পিছতে ইয়াতে আমি খুন্দি ৰখা মছলাখিনি দি দিম। মছলাখিনি যিহেতু আগতে মই ভাজিয়ে থৈছোঁ, সেইকাৰণে বেছি ভাজিবৰ প্ৰয়োজন নাই, অকণমান ভাজিলেই হ'ব। আৰু সেইকাৰণে মই শেষতহে দিছোঁ মছলাখিনি। আৰু মছলাখিনি দি অকণমান লৰাই ল'ম তেলৰ লগত যাতে ভালদৰে মিহলি হৈ যায় সেইবাবে।
এয়া মই অলপ পাতলকৈ মছলাখিনি মিহলাই ললোঁ এতিয়া মই এই তেলতে অকমান হালধি দিম হালধি আগতে আমি দিছিলোঁ কিন্তু আৰু অকমান ৰঙৰ বাবে আৰু বহু দিনলৈকে ভাল হৈ থকাৰ বাবে অলপমান হালধি দি লৈছোঁ হালধিটো অকমান বেছিকৈ দিলে আচাৰ বহু দিনলৈ ভাল হৈ থাকে এনে পদ্ধতিৰে বনোৱা আচাৰ মোৰ 2 বছৰ ধৰিও ভাল হৈ আছে আৰু এতিয়া ইয়াতে মই আমলখিখিনি দি দিছোঁ ইয়াতে বৰ বিশেষ মছলাৰ প্ৰয়োজন নাই এতিয়া মই আমলখিখিনি দি ভালদৰে মিহলাই দিম যাতে গোটেই মছলাখিনি আমলখিখিনিৰ লগত ভালদৰে মিহলি হৈ যায় মছলাখিনি ভালদৰে মিহলি হোৱাৰ পিছত ইয়াতে মই এতিয়া অকমান গৰম মছলাৰ গুৰি ছটিয়াই দিছোঁ ইয়াতে লং ইলাচি ডালচেনি মই শুকানকৈ ভাজি গুৰি কৰি লৈছিলোঁ সেইখিনি মই 1 চামুচমান দিছোঁ আৰু লগতে সোৱাদ অনুসৰি অকমান নিমখ দি লৈছোঁ যেহেতু আমি আগতে নিমখ নাই দিয়া অকল আমলখিখিনি ৰ'দত দিওঁতেহে নিমখ দিছিলোঁ সেইবাবে এতিয়া আচাৰৰ জোখাৰে আৰু অকমান নিমখ দি লৈছোঁ আৰু এতিয়া গোটেইখিনি ভালকৈ আকৌ এবাৰ মিহলাই ল'ম ভালকৈ গুটেইখিনি মিহলি হৈ গৈছে এতিয়া মই তেলটো অকমান কম দেখিছোঁ সেই কাৰণে ইয়াতে মই আৰু অকমান মিঠা তেল দি লম আচাৰ যেহেতু অকমান তেল সৰহকৈ দিলেহে বহু দিনলৈ ভাল হৈ থাকিব সেই কাৰণে মই আৰু অকমান তেল দি লৈছোঁ এই তেলখিনি যেহেতু কেঁচা তেল সেইবাবে অকমান ষ্টিমটো কমাই লৈ অলপ দেৰি তেলখিনি গৰম হোৱাকৈ ভাজি ল'ব লাগিব চাব যাতে বেছিকৈ ভাজ খাই নাযায় আমলখিখিনি আমি ভাজিব বিচৰা নাই খালি মিহলাবহে বিচাৰিছোঁ সেইবাবে ভালকৈ তেলখিনি গৰম হোৱাকৈ ইলুটি খিলুটি কৰি গোটেইখিনি আমলখি ভালকৈ তেলৰ লগত মিহলাই ল'ব গোটেইখিনি আমলখি ভালকৈ মিহলি হৈ গৈছে আৰু আমাৰ আমলখিৰ আচাৰ ৰেডি হৈ গৈছে এতিয়া এইখিনি সম্পূৰ্ণকৈ ঠাণ্ডা হ'বলৈ দিব সম্পূৰ্ণকৈ ঠাণ্ডা হোৱাৰ পিছত আমি এটা চিচাৰ বটলত আমলখিখিনি ভৰাই ল'ম চাব যাতে বটলটো চিচাৰ হয় এনে প্লাষ্টিকৰ বটলটো ভৰাব পাৰি কিন্তু চিচাৰ বটলত ৰাখিলে আচাৰ বহু দিনলৈকে ভাল হৈ থাকিব আৰু যেহেতু চিচাৰ কোনো ৰিয়েকশ্যন নাই সেই কাৰণে আৰু আচাৰ যেহেতু আমি অলপ অলপকৈ খাই বহু দিনলৈকে সাঁচি খোৱা যায় সেই কাৰণে পৰাপক্ষত চিচাৰ বটল হ'লে ভাল হয় চিচাৰ বটল নাথাকিলে প্লাষ্টিকৰ বটলতে ভালকৈ ভৰাই ল'ব খালি আচাৰখিনি সম্পূৰ্ণকৈ ঠাণ্ডা কৰাৰ পিছতহে বটলত ভৰাব এয়া মোৰ বটলত ভৰাই হৈ গৈছে আৰু এতিয়া মই এইখিনি ৰ'দত দিবলৈ লৈ যাম আমলখিখিনি অকমান সৰহ আছিলে কাৰণে মোৰ 2টা বটল দৰকাৰ হ'ল মই 2টা বটলতে এনেকৈ আমলখিখিনি ভৰাই লৈছোঁ আৰু ওপৰত অকমান ৰ'দত দিছোঁ এয়া দেখিছে দেখিবলৈ সুন্দৰ লাগিছে নহয়নে আমলখিখিনি এনেকৈ ভালকৈ ৰ'দত দি মাজে মাজে ৰ'দাই থাকিব লাগিব আৰু তেতিয়া খাবলৈ বেছি ভাল হয় কাৰণ গোটেইখিনি মছলা আমলখিৰ ভিতৰলৈ ভালকৈ সোমাই যায় আৰু তেতিয়া সোৱাদটো ভাল লাগে আশা কৰোঁ আজিৰ আমলখি আচাৰৰ ৰেচিপিটো আপোনালোকে ভাল পাইছে ভাল পালে লাইক এটা কৰিব বুলি আশা কৰিছোঁ আৰু যিসকলে নতুনকৈ আহিছে মোৰ চেনেললৈ তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যায় তাকে আশা কৰিছোঁ মই এইকেইদিনতে জলফাই আচাৰৰ ৰেচিপি এটাও আপোনালোকলৈ আগবঢ়াম গতিকে নতুন ভিডিঅ'টোত আপোনালোকক লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ